নমস্কাৰ, মই আপোনালোক সকলোকে শ্ৰদ্ধা নিবেদন কৰিছোঁ আৰু ইয়াতে আমি জোনানামৰ বিষয়ে কিছু আলোচনা কৰিম বুলি ভাবিছোঁ। জোনানাম বজালি অঞ্চলৰ এটা স্বকীয় কৃষ্টি। জোনানাম বজালি অঞ্চলত ৰাইজে খুব আন্তৰিকতাৰে, খুব মৰমেৰে, খুব শ্ৰদ্ধাৰে চায়। কিন্তু দুখৰ বিষয়, জোনানাম বৰ্তমান জনপ্ৰিয়তা কমি গৈছে। কাৰণ নৱপ্ৰজন্মই জোনানামক নতুনকৈ আয়ত্ব কৰা আমি খুব কম দেখা পাইছোঁ। সেয়ে এই আধ্যাত্মিক অনুষ্ঠানটোক আমি স্বকীয় ৰূপত ৰাখিবলৈ আমি এটা প্ৰয়াস কৰিছোঁ, ইয়াক সংৰক্ষণ কৰাৰ কাৰণে ইচ্ছা কৰিছোঁ। আজি আমি ইয়াতে জোনানামৰ কিছু কিয়দংশ আপোনালোকক দেখুৱাম আৰু তাৰ কাৰণে আমি ইয়াত মাতি আনিছোঁ বজালি অঞ্চলৰ স্বনামধন্য পাঠক মোহন পাঠক। তেখেতৰ প্ৰকৃত নাম হৈছে মোহন তালুকদাৰ, ৰাইজে তেখেতক মোহন পাঠক বুলিয়েই জানে। ধন্যবাদ দাদা। আপুনি বহুত সৰুৰ পৰাই নাম গাইছে, আমি যিটো শুনিছোঁ আপুনি 9 বছৰ বয়সৰ পৰাই নাম শিকিছে, হয়? তো আপুনি নামৰ প্ৰতি কেনেকৈ উৎসাহিত হ'ল, কোনে আপোনাক উৎসাহ জনালে? নমস্কাৰ, শ্ৰদ্ধাৰ নাম প্ৰেমী ৰাইজ, মই 9 বছৰতে নামৰ শিক্ষা গ্ৰহণ কৰিছোঁ। 9 বছৰ পাৰ হৈ 10 বছৰ যেতিয়া হৈছে তেতিয়া মই নাম গোৱা আৰম্ভ দিছোঁ। আপোনাৰ নামৰ গুৰু কোন? মোৰ গুৰু আমাৰ গাঁৱৰে শ্ৰী হৰমোহন তালুকদাৰ। জোনানাম গোৱাৰ কিবা পৰিক্ৰমা আছে নেকি, যেনেকৈ ধৰক ডাক নাম আছে, তাৰপিছত কিবা তেনেকুৱা ধৰণৰ নিয়মৰ মাজেদি আপোনালোকে জোনানাম গায় নেকি? নিয়মৰ মাজেদি গোৱা যায়। প্ৰথমে ডাকৰ নাম গোৱা যায়, তাৰপিছত থিয় নাম আৰম্ভ কৰা হয়, এনেকুৱা ধৰণে। নামৰকে জোনানামৰটো কেইবাটাও ৰস আছে। দিহানাম আছে, দিহানামৰ ৰস বেলেগ, পদ আছে, পদৰ ৰস বেলেগ, গীত আছে, গীতৰ ৰস বেলেগ, ৰাগ আছে, ৰাগৰ ৰস বেলেগ, ঠিক তেনেকুৱা ধৰণৰ। জোনানাম আচলতে আমি যিটো জানো, যিখিনি জানো আমি, সেই হিচাপত 3টা পৰ্যায়ত নাম গোৱা হয়, যেনেকৈ দিহা, ভাঙনি, তাৰপিছত জুমুৰি। আচলতে দিহানামবিলাক 3টা স্তৰতে গোৱা হয়। যেনে মই অলপ গাই শুনাই দিছোঁ, কানু হাজে ৰে ও কানু হাজে ওহি বেনু বাজে। এইটো হ'ল প্ৰথম দিহা, এইটো এটা প্ৰথম স্তৰ। দ্বিতীয় স্তৰ হ'ল ও কি সুন্দৰ ও শ্ৰীকৃষ্ণ তোমাৰে নাম, ও হাতে লয়া বেত বেনু বনে চলে কানু। এইটো দ্বিতীয় স্তৰ। আৰু তৃতীয় হ'ল, এইটো জুমুৰি বুলিও কোৱা হয়, ও কদম্বৰ হেলন ও দিয়ৰে কানায়ে। এইটো তৃতীয় স্তৰ। তৃতীয় স্তৰত আপোনালোকে তাল লয়? তাল বজোৱা হয়। আৰু আগৰ দুটা স্তৰত তাল লোৱা নাযায়? তাল নাই, চাপৰি আৰু ভৰি থাকে। তো জোনানামত মালিতাও গায় আপোনালোকে? মালিতা কি বস্তু? মালিতা এইটো দিহানাম বা পদত মালিতা নাথাকে, ৰাগতহে থাকে। ৰাগটো শেষ হোৱাৰ পিছত মালিতা কোৱা হয়। মালিতা তাল চাপৰি ভৰি একো নাথাকে, খালি মুখেৰেহে, পালিও পাঠকেও। তো এটা মালিতা গাই শুনাব নেকি? শুনাব পাৰিম। কইলা খহি খৰে গৌৰী কৌতুকে বখিয়া, আৰু ডাইনা পালি ধৰিব, আয়ে কৌতুকে বখিয়া, ও হৰত পুচন্ত কথা মাথা নামায়া, আয়ে মাথা নামায়া,
ও হৰত পুষন্ত কথা মাথা নামা ইয়াইনা নাইনা আইতা নাইনা মালিতা এনেকুৱা ধৰণৰ মালিতাটো অকল পাঠক আৰু দাইনাপালিহে গায়, পালিৰো আছে, পালিও গায়। তো অকণমান আমাক সম্পূৰ্ণ কৰি শুনাওকচোন। একদিনা উখা সতি সপোন দেখিলা, সপোন দেখিলা আৰু সপোনৰ যত কথা সখীত কহিলা, সখীত কহিলা আৰে শুনা সখী চিত্ৰ লেখি স্থিৰ ন হেমতি, আৰু দেখিল পুৰুষ এক আজি যোৱা ৰাতি, আজি যোৱা ৰাতি আৰে দেখিল পুৰুষ এক আজি যোৱা ৰাতি ৰীতে না হে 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 আ মালিতা এনেকুৱা ধৰণৰ।